हेलो एवरीवन एजनी होइसे मोर बा आरो आजि मय तेउर किसुमान कथा आपनालोकक जानाम एखन होइसे तेउ निजे हातेरे बनुवा स्क्रैप बुक तेउर एनिवर्सरीत तेउ हसबेंडक ए स्क्रैप बुकखन गिफ्ट दिसिले आरो ए स्क्रैप बुकखन केनुगा लागिसे बारो आपनालोके मोक कमेन्ट करि जानाबो एखन तेउ निजे बनाइसे हातेरे आरो खूब मयतु खूब धुनिया पाइसु आरो ते आरो बहुतो काम जाने जने एम्ब्रॉयडरी जाने क्राफ्ट जाने आरो धुनिया धुनिया रेसिपीओ बनाबो जाने आरो बहुत धुनिया धुनिया कार्ड बनाय आमार जेतियाय बर्थडे होय तेव आमाक एखन होलेओ कार्ड दिबोय निजे बनाय पेलाय आरो क्रिसमासर समयतो धुनिया धुनिया कार्ड बनाय पेलाय सकलुके तेव गिफ्ट दिए आरो हेतु कारणे मय भाबिलो तेव करा कामबुरर तेव जिबुर काम करे हेबुरर फोटो मय আজি আপোনালোকৰ ওচৰলৈ লৈ আহোঁ আৰু ফটোবোৰ চাই পেলাই কেনেকুৱা পায় মোক আপোনালোকে জনাব কমেণ্ট কৰি পেলাই আৰু তেওঁ খুব ধুনীয়া ধুনীয়া কেকো বনাব জানে মোৰ ল'ৰাটোৰ যোৱাবাৰ বাৰ্থডেৰ সময়ত তেওঁৱেই কেক এটা বনাই দিছিলে যিহেতু লকডাউন আছিলে আমি কোনো বেকাৰ্ছত আমি দিয়া নাছিলোঁ তেওঁকে আমি দিছিলোঁ বনাবলৈ আৰু ধুনীয়া এটা কেক আমাক বনাই পেলাই দিছিলে আচলতে তেওঁ মোৰ হাজবেণ্ডৰ মামাৰ ছোৱালী হয় হাজবেণ্ডৰ ছিষ্টাৰ হয় কিন্তু মই বিয়া হোৱাৰ এবছৰমানৰ আগৰ পৰাই তেওঁক জানো আৰু সেইটো কাৰণে তেওঁৰ লগত কথা বতৰা পাতোঁ আৰু মোতকৈ বয়সত ডাঙৰ হয় যদিও হাজবেণ্ডৰ ছিষ্টাৰ হয় কিন্তু মোতকৈ বয়সত ডাঙৰ হয় আৰু মই তেওঁক বাবা বুলিয়েই মাতোঁ সেইটো কাৰণে আমাৰ সম্বন্ধটো কেতিয়াও ননদ আৰু বৌৰ নিচিনা নাছিলে আৰু বা আৰু ভনীৰ নিচিনাই আছিলে আৰু তেওঁ আমাৰ পৰিয়ালটোক মানে মোৰ শাহুমা আৰু শহুৰ দেউতাক কেতিয়াও পেহী আৰু পেহা বুলি নামাতে মা আৰু বাবা বুলিয়েই মাতে কাৰণ মোৰ শাহুমা আৰু শহুৰ দেউতাই তেওঁক খুব মৰম কৰিছিলে সৰুৰ পৰাই আৰু এইখন ঘৰতেই হেনো তেওঁ মেক্সিমাম সময় আছিলে আৰু নিজৰ ঘৰৰ ছোৱালীৰ নিচিনাই ভাবি পেলাই তেওঁক ৰাখিছিলে সেইটো কাৰণে তেওঁ শাহুমা শহুৰ দেউতাক পেহা পেহী বুলি নকয় বা মা আৰু বাবা বুলিয়েই মাতে আৰু কেতিয়াবা যদি মোৰ মনটো বেয়া লাগি থাকে বা মই কিবা দুখত থাকোঁ তেতিয়া মই কাৰো আগত একো নক'লেও মই কিন্তু তেওঁৰ আগত মোৰ মনৰ কথাখিনি খুলি কৈছিলোঁ আৰু তেওঁ সদায় যিটো শুদ্ধ আৰু ৰাইট সেইটোহে তেওঁ মোক কয় আৰু নিজৰ বুলি কেৱল যে ককায়েকৰ ছাইড হ'ব সেইটো নহয় তেওঁ মোৰ ছাইড হয় মোৰ হয় কথা কয় কেতিয়াবা মোৰ হাজবেণ্ড আৰু মোৰ মাজত যদি কাজিয়া লাগে তেতিয়া তেওঁ মোৰ হাজবেণ্ডক বুজাই দিয়ে এইটো এনেকুৱা কৰিব নালাগে তেওঁ খুব ধুনীয়াকৈ বুজাই দিয়ে আৰু সেইটো কাৰণেও মই তেওঁক খুব ভাল পাওঁ তেওঁ মানে সকলো ক্ষেত্ৰতেই সদায় শুদ্ধটো আৰু ৰাইটটোহে কয় সেইটো কাৰণে মোৰ খুব বেছি ভাল লাগে When I'm up through the night I can't turn down the noise Tear all the worries out of my mind About who I'm supposed to be I start to believe I can't get it right Remember the days I let slip away They were simpler times Mama told me before you leave If there's only one thing you remember from me Child, when you're out on your own A million miles from home Feeling the weight of the world on your shoulders Child, don't forget who you are Don't lose your head or your heart I'll bet my life on your stars You'll be dancing, dancing on the moon Still on my way, closer each day to where I belong I'm still rolling the dice, praying sometimes Don't last it long, I'm losing my
there's only one thing you remember from me. Child, when you're out on your own, a